My dear friends, once again, welcome to my YouTube channel. So, my dear friends, as you may also know, most important science GK questions. So, when you call, follow me as the video to Arambo Guru. Dear sir, which of the following organs is not involved in digestion of food? Tolo Kondo Ongo, Haido Hosomo Loko Zorito Noha. Toyare A option of DS a liver, B option of DS a spleen. C option দিয়া আছে pancreas and D option দিয়া আছে jejunum তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব কোনটো জানিলে কমেন্ট কৰি জনাব ইয়াৰে শুদ্ধ উত্তৰ অপচন বি স্প্লিন হৈছে অৰ্থাৎ প্লিহা বুলি কোৱা হয় অসমীয়াত খাদ্য হজমৰ লগত জড়িত নহয় বাকি সবখিনি খাদ্য হজমৰ লগত জড়িত হয় তো এতিয়া নেক্সট কোৱেশ্চন লৈ কোৱেশ্চন 2 দিয়া আছে হিমোগ্লোবিন Molecule inside the red blood cells contains Rokta konika vitro thaka hemoglobin onut thaka To kya ki thaka yata rokta tan lagat Hemoglobin lagat Option A diya sa sodium Option B calcium Option C zinc and option D diya sa iron Yara huddo to option D Hemoglobin onut Iron থাকে তো এটা যে নেক্সট কোশ্চেন লই দিয়া আছে হুইজ অফ দা ফলোইং ইজ নট আ হিউম্যান ব্লাড গ্রুপ তো ল কোনটা মানো তেজৰ গট নহয় এ অপশন দিয়া আছে এ বি অপশন দিয়া আছে ও সি অপশন দিয়া আছে এ বি এন্ড ডি অপশন দিয়া আছে সি তো এৰ কোনটা মানো তেজৰ গ্রুপ নহয় অপশন D হ'ব ইয়াৰ শুদ্ধ উত্তৰ অৰ্থাৎ C2 মানো তেজৰ গ্রুপ হ'ব নহয় মানো তেজৰ গ্রুপ হয় A AB A AB আৰু AB এক লগত আৰু O এই চাৰিটা তেজৰ গ্রুপ হয় তো আমাৰ C কোনো তেজৰ গ্রুপ না থাকে তে হ'ব ইয়াৰ শুদ্ধ উত্তৰ এটা জেনেছ কোশ্চন লৈ ফৰ দিয়া আছে হুইচ অফ দা ফলোইং গ্ল্যান্ডস ইজ আর ডাকলেস তলৰ কোনটো গ্ৰন্থি নলীহীন অপশন এ দিয়া আছে পিটুইটৰি অপশন বি লিভাৰ অপশন সি সেলিভাৰি গ্ল্যান্ডছ এণ্ড অপশন ডি দিয়া আছে ব্ৰেষ্ট তো ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশন এ পিটুইটৰি হৈছে ইয়াৰ শুদ্ধ উত্তৰ অপশন এ ইজ দ্য কৰেক্ট আনসাৰ মোষ্ট ইম্পৰ্টেণ্ট হয় বহুত কমেডি এক্সাম আহিছে তাৰ পৰা বাছি লোৱা হৈছে তো স্কিপ নকৰি গোটেইখিনি চাই থাকিব দিয়া আছে হুইচ অফ দা ফলোইং অৰ্গানছ ডু অব্লিক ডাজ নট হেভ এক্সট্ৰেটৰি ফাংচন তলৰ কোনটো অংগ নিঃসৰণ কাৰ্য কৰে বা কৰে নাই কৰে বা কৰে না তো ইয়াৰে এ অপশ্যন দিয়া আছে স্কিন অপশ্যন বি লাঞ্চ অপশ্যন চি কিডনি আৰু অপশ্যন ডি দিয়া আছে স্প্লিন তো ইয়াৰে শুদ্ধ উত্তৰ অপশ্যন ডি স্প্লিন যাক অসমীয়াত কোৱা হয় পিলিহা অপশ্যন ডি হ'ব ইয়াৰে শুদ্ধ উত্তৰ তো এতিয়া নেক্সট কোৱেশ্যন লৈ কোৱেশ্যন নম্বৰ ছিক্স লৈ আহিছোঁ ছিক্সত দি আছে পটেটোজ আৰ ৰিচ ইন আলুত কিহৰ পৰিমাণ সৰ্বাধিক অপশ্যন এ দি আছে কাৰ্বহাইড্ৰেটছ অপশ্যন বি প্ৰটিন অপশ্যন চি ফেট এণ্ড অপশ্যন ডি দি আছে তেল তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন এ আলুত কাৰ্বহাইড্ৰেট বেছি থাকে সৰ্বাধিক থাকে কাৰ্বহাইড্ৰেট অৰ্থাৎ অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ তো এতিয়া আছে নেক্সট কোৱেশ্যন লৈ কোৱেশ্যন নম্বৰ ছেভেন লৈ আহিছোঁ ছেভেনত দি আছে ভিটামিন এ ডিফিচিয়েঞ্চি লিডছ টু ডু ভিটামিনৰ অভাৱত হয় অপশ্যন এ দি আছে বেৰি বেৰি অপশ্যন বি স্কাৰ্ভি অপশ্যন চি অষ্ট্ৰিমেলাচিয়া অপশ্যন ডি দি আছে নাইট ব্লাইণ্ডলেছ অৰ্থাৎ কুকুৰি গণা বুলি কোৱা হয় তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব ভিটামিন এৰ অভাৱত কুকুৰি গণা বেমাৰটো হয় অৰ্থাৎ নাইট ব্লাইণ্ডলেছ হয় তো এতিয়া নেক্সট কোৱেশ্যন লৈ অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ এইটোৰ কোৱেশ্যন এইটোত দি আছে ষ্টোমাচ জুইচেছ ডাইজেষ্ট পাকস্থলীৰ পাচক ৰসে পাচন কৰে কি পাচন কৰে অপশ্যন এ দি আছে কাৰ্বহাইড্ৰেট অপশ্যন বি প্ৰটিন অপশ্যন চি ফেট এণ্ড অপশ্যন ডি দি আছে অল অফ দ্য এবভ অৰ্থাৎ ওপৰৰ সকলোবোৰ তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি
14 হইছে ইয়ারে শুদ্ধ উত্তর তো এতে আছে নেক্সট কোশ্চেন লই কোশ্চেন নাম্বার 9 দিয়ে আছে Which of the following is not a function of skin? Tolo contrast halor cardio no hai. Option A the it regulates body temperature. Or the ikhoro usnota niyanton kore. Option B the it protects the body's internal organs. Or the ikhoro obhontorin ongohumok huruka bodan kore. Option C the it gives shape to the body. Ikhoro akar diye. Or option D the it secretes hormones. E hormone. নিখন করে তো ইয়ারে শুদ্ধ উত্তর হবে অপশন ডি ইট সেক্রেটস হরমোন হবে ইয়ারে শুদ্ধ উত্তর অপশন ডি ইজ দ্য কারেক্ট অ্যানসার তো এতে আছে নেক্সট কোশ্চেন লই কোশ্চেন নাম্বার 10 দিয়ে আছে হোয়াট ইজ দ্য কেমিক্যাল নেম অফ কমন সল্ট অর্থাৎ সাধারণ নিমকের রাসায়নিক নাম কি অপশন এ দিয়ে আছে সোডিয়াম বিকার্বনেট অপশন বি দিয়ে আছে সোডিয়াম হাইড্রোক্সাইড অপশন সি দিয়ে আছে সোডিয়াম ক্লোরাইড অ্যান্ড অপশন ডি দিয়ে আছে সোডিয়াম সালফেট এটা মোস্ট ইম্পর্টেন্ট হয় বহুত কম্পিটিটিভ এক্সাম আহি থাকা ইয়ারে শুদ্ধ উত্তর অপশন সি সোডিয়াম ক্লোরাইড বলি কোয়া হয় সাধারণ নিমক যেগুলো আমি খোয়া নিমক তা কি কোয়া হয় সোডিয়াম ক্লোরাইড কোয়া হয় তো বন্ধু বন্ধু সকল এইখিনি আছে আজি ভিডিওটো যদি ভিডিওটো ভালো লাগে লাইক করিব না পারিব এনেদ রেগুলার ভিডিও পাই থাকলে চ্যানেলটা সাবস্ক্রাইব করে রাখব কমেন্ট করে জানাবো কেমন লাগিছে বন্ধু বন্ধুদের সাথে শেয়ার করক থ্যাংক ইউ ফর ওয়াচিং দ্য ভিডিও